নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল দৈনিক আছামলৈ। তো বন্ধুসকল, সদায় লৈ অহাৰ দৰে আজিও এটা লেটেষ্ট ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টো আহিছে আছাম ৰাইফলছৰ তৰফৰ পৰা। আছাম ৰাইফলছত বহুকেইটা ভেকেঞ্চি খালী আছে, তো আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে টোটেল 616টা পদ খালী আছে। ইয়াতে টেকনিকেল আৰু নন টেকনিকেলো আছে ট্ৰেডমেনৰ কাৰণে। তো আপোনালোকে আবেদন কৰিব পাৰিব। আবেদন কৰিবৰ কাৰণে আপোনালোকৰ অৰ্হতা কিমান লাগিব, লগতে আপোনালোকৰ যাৱতীয় নথিপত্ৰ কি কি লাগিব সকলোখিনি গম পাব। তো ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাব। তো বন্ধুসকল, ইয়াতে 616টা টোটেল ভেকেঞ্চি আছে। ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে টেকনিকেল পোষ্টো আছে, লগতে ট্ৰেডমেন পোষ্ট আছে। ইয়াতে অনলাইনৰ লাষ্ট তাৰিখ হৈছে মাৰ্চৰ 19 তাৰিখ, অৰ্থাৎ 19 মাৰ্চত আপোনালোকৰ লাষ্ট ডেট। তাৰ আগতে পাৰিলে আবেদন কৰিব। তো বন্ধুসকল, ইয়াতে টোটেল পোষ্ট কৈছোঁ 616টা। ইয়াতে অনলাইন মোডেৰে আপোনালোকে আবেদন কৰিব লাগিব। আৰু অনলাইন মোডেৰে আবেদন কৰিবৰ কাৰণে লগতে ইয়াতে কেটেগৰী ৱাইজ আপোনালোকৰ মাচুল এটা কৰ্তন কৰা হ'ব এক্সামিনেশ্যন ফিজৰ কাৰণে। তো এইটো কাৰ কিমান হয় গোটেইখিনি গম পাব। ইয়াতে এডুকেশ্যনৰ কোৱালিফিকেশ্যনৰ কথালৈ আহিলোঁ। এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যনৰ কাৰণে আপোনালোকৰ যিটো ব্ৰিজ এণ্ড ৰুট এটা তাৰ পোষ্টৰ ভাগ আছিলে। ইয়াতে আপোনালোকে যদি আবেদন কৰে তেতিয়াহ'লে আপোনালোকৰ 10 পাছ বিচৰা হৈছে। লগতে আপোনালোকৰ ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং ফৰ ব্ৰিজ এণ্ড ৰুট। আপোনালোকে ব্ৰিজ আৰু ৰুট কনষ্ট্ৰাকশ্যনৰ কাৰণে আপোনালোকে যদি চিভিল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা আছে তেনেহ'লে এখন এপ্লাই কৰিব পাৰিব তেতিয়াহে। আৰু আপোনালোকে 10 পাছৰ ইয়াতে বাকীখিনি কোৱালিফিকেশ্যন বিচৰা হৈছে। এতিয়া নেক্সট আছে ক্লাৰ্ক পোষ্ট মেল আৰু ফিমেলৰ কাৰণে দুইটাৰ কাৰণে আছে। ইয়াতে আপোনালোকৰ 12 পাছ কৰা বিচাৰিছে, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ। লগতে স্কিল টেষ্ট হিচাপে আপোনালোকৰ ইংলিছ টাইপিং বা হিন্দী টাইপিং হ'ব। আপোনালোকে ইংলিছত যদি টাইপিং দিব বিচাৰে তেনেহ'লে 35 WPM বা UPM হ'ব। আৰু যদি হিন্দীত টাইপিং কৰিব বিচাৰে তেনেহ'লে 30 UPM হ'ব। অৰ্থাৎ হিন্দীত কম অলপ, ইংলিছত অকণমান বেছি আৰু পাঁচটা। তো পাৰ্চনেল এছিষ্টেণ্ট মেল আৰু ফিমেল দুইটাৰ কাৰণে আছে। ইয়াতো 12 পাছ বিচৰা হৈছে। ইয়াতে স্কিল টেষ্ট হিচাপে আপোনালোকৰ কম্পিউটাৰ ডিটেকশ্যন 10 মিনিটছৰ বিচৰা হৈছে। লগতে 80 UPM ট্ৰান্সক্ৰিপশ্যন, লগতে 50 মিনিট ইন ইংলিছ আৰু 65 ইন হিন্দীত এইকেইটা বিচৰা হৈছে। তো ইলেক্ট্ৰিচিয়াল ফিটাৰ ছিগনেলৰ কাৰণে ইয়াতে মেলৰ কাৰণে আছে অনলি। ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন 10 পাছ বিচৰা হৈছে উইথ ছায়েন্স। আপোনালোকে উইথ ছায়েন্স বিচৰা হৈছে। আপোনালোকে বিজ্ঞান বিভাগ লৈ 10 পাছ কৰা হ'ব লাগিব। লগতে মেথছ এণ্ড ইংলিছ এজ ছাবজেক্ট ফ্ৰম ৰিকগনাইজ বৰ্ড। আপোনালোকে যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা ছায়েন্স মেথছ লগতে আপোনালোকৰ ইয়াতে ইংলিছ থকা হ'ব লাগিব, পাছ কৰা হ'ব লাগিব। তাৰপিছতে আছে লাইনমেন ফিল্ড, অৰ্থাৎ ফিল্ড লাইনমেনৰ কাৰণে এটা মেলৰ কাৰণে পোষ্ট হয়। তাতে আপোনালোকে 10 পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ ITI থাকিব লাগিব ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ কাৰণে, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত আছে ইয়াতে ইঞ্জিনিয়াৰিং ইকুইপমেণ্ট অফ মেচিন। ইয়াতে এইটো পোষ্টটো মেলৰ কাৰণে হয়। ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব 10 পাছ হ'লে। তো লগতে ITI মেকানিক ট্ৰেডৰ কাৰণে আপোনালোকৰ ডিপ্ল'মা থকা হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট আছে ইলেক্ট্ৰিচিয়ান মেকানিক ভেহিকেল। ইয়াতে মেলৰ কাৰণে হয় এইটো পোষ্টটো। তো ইয়াতে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব উইথ ITI মটৰ মেকানিক, অৰ্থাৎ আপোনালোকে মটৰ মেকানিকৰ ডিপ্ল'মা থকা হ'ব লাগিব ITI, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। ইনষ্ট্ৰুমেণ্ট ৰিপেয়াৰ কাৰণে আপোনালোকে ইনষ্ট্ৰুমেণ্ট ৰিপেয়াৰ এণ্ড মেকানিক এইটো মেলৰ কাৰণে হয়। ইয়াতে আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে 12 পাছ অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব উইথ ITI ইনষ্ট্ৰুমেণ্টেশ্যন, অৰ্থাৎ আপোনালোকে ইনষ্ট্ৰুমেশ্যনত ITI পাছ কৰা হ'ব লাগিব। নেক্সট আছে ইয়াতে ভেহিকেল মেকানিক। ইয়াতে এইটো বস্তু মেলৰ কাৰণে হয়। ইয়াতে আপোনালোকে যে আবেদন কৰিম বুলি ভাবিছে আপোনালোকৰ মেট্ৰিকুলেশ্যন পাছ, অৰ্থাৎ আপোনালোকে 10 পাছ কৰিলে হ'ব। লগতে আপোনালোকৰ মেথমেটিক্স ছায়েন্স ইংলিছ ইয়াতে উইথ ITI ডিপ্ল'মাখন থকা হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰে। ঠিক আছে বন্ধুসকল। তাৰপিছত ইয়াতে আছে উফেল ষ্টাৰ মেলৰ কাৰণে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব। লগতে আপোনালোকৰ ITI চাৰ্টিফিকেট ইন গ্ৰেড, আপোনালোকে ITI গ্ৰেড থকা চাৰ্টিফিকেট হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে 10 পাছ কৰিলে আবেদন কৰিব পাৰিব। ইয়াতে ইলেক্ট্ৰিচিয়ান আছে মেলৰ কাৰণে। ইলেক্ট্ৰিচিয়ান মেলৰ কাৰণে চেম পোষ্ট হয়। ITI চাৰ্টিফিকেট থকা হ'ব লাগিব, লগতে 10 পাছ, তেতিয়া আপোনালোকে ইলেক্ট্ৰিচিয়ান পোষ্ট পাব। তাৰপিছত আছে প্লেম্বাৰৰ কাৰণে আপোনালোকে চেম 10 পাছ কৰা হ'ব লাগিব। লগতে আপোনালোকে প্লাম্বাৰত ITI চাৰ্টিফিকেট থকা বা ডিপ্ল'মাখন থকা হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এক্সৰে এছিষ্টেণ্ট মেলৰ কাৰণে আছে এইটো বস্তু। ইয়াতে আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে ইয়াতে হাই ছেকেণ্ডেৰী পাছ বিচৰা হৈছে। লগতে ডিপ্ল'মা ইন ৰেডিঅ'লজি, আপোনালোকে ৰেডিঅ'লজি যদি ডিপ্ল'মা লগতে আপোনালোকে যদি 12 পাছ কৰিছে তেনেহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে আৰু এটা
পোষ্ট আছে ভেটেৰিনেৰী ফিল্ড এছিষ্টেণ্ট। ইয়াতে আপোনালোকৰ এইটো মেলৰ কাৰণে হয়, ফিমেলৰ কাৰণে নহয়। তো ইয়াতে আপোনালোকে ইয়াত 12 পাছ কৰিছে, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰিছে যদি উইথ আপোনালোকৰ 2 বছৰীয়া ডিপ্ল'মা চাৰ্টিফিকেট আছে ভেটেৰিনেৰী ছায়েন্সৰ, তেতিয়াহ'লে বা লগতে আপোনালোকৰ 1 year এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটো ইয়াতে বিচৰা হৈছে। সেইখিনি যদি আছে তেনেহ'লে আবেদন কৰিব পাৰিব। লগতে ইয়াতে আছে ফাৰ্মাচিষ্ট মেল এণ্ড ফিমেল। ফাৰ্মাচিষ্টৰ কাৰণে মেলৰো আছে, ফিমেলৰো আছে। ইয়াতে আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, ডিগ্ৰী ডিপ্ল'মা ইন ফাৰ্মাচী, অৰ্থাৎ আপোনালোকে ফাৰ্মাচী ডিপ্ল'মাখন থকা হ'ব লাগিব, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। ফিমেল চাফাইৰ কাৰণে আপোনালোকে এইটো ফিমেলৰ পষ্ট। ইয়াতে আপোনালোকে 10 ক্লাছ পাছ কৰিব লাগিব ৰিকগনাইজ বৰ্ডৰ কাৰণে। ইয়াতে কোনো এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বিচৰা হোৱা নাই এক্সট্ৰাকৈ। বাৰবাৰ আছে মেলৰ কাৰণে, ইয়াতে আপোনালোকে বাৰবাৰৰ কাৰণে 10 পাছ কৰা হ'ব লাগিব কোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা। ইয়াতো এক্সপিৰিয়েঞ্চ বিচৰা হোৱা নাই, অনলি ইয়াতে 10 ক্লাছ পাছ কৰিলে হ'ব বুলি কৈছে আপোনাৰ, অৰ্থাৎ ৰিকগনাইজ বৰ্ডৰ যিখন চাৰ্টিফিকেট মাৰ্কছ সেইখিনি আকৌ থকা হ'ব লাগিব তেতিয়াহে। তাৰপিছত আছে ইয়াতে কুক মেলৰ কাৰণে, ইয়াতে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব। মেল চাফাইৰ কাৰণে আপোনালোকে মেলৰ হয় এইটো, ইয়াতে ফিমেলৰ এক্সট্ৰা মেলৰ এক্সট্ৰাকৈ আছে। ইয়াতে 10 পাছ কৰিব লাগিব ৰিকগনাইজ বৰ্ডৰ পৰা। তাৰপিছত আছে ৱাচমেনৰ কাৰণে আপোনালোকৰ মেলৰ হয় এইটো, ফিমেলৰ নহয়। ৱাচমেনৰ কাৰণে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব, ইয়াতে কোনো এক্সপিৰিয়েঞ্চ নালাগে। তাৰপিছত আছে নাৰ্ছিং এছিষ্টেণ্ট মেলৰ কাৰণে আপোনালোকে 10 পাছ কৰা হ'ব লাগিব উইথ ইংলিছ মেথছ ছায়েন্স এণ্ড বায়'লজি ফ্ৰম এ ৰিকগনাইজ বৰ্ড, অৰ্থাৎ আপোনালোকে এইকেইটা বিভাগত যদি আপোনালোকে 10 পাছ কৰিছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব নাৰ্ছিং এছিষ্টেণ্টৰ কাৰণে। এইকেইটাই আছিল সৰ্বমুঠ পোষ্ট। ইয়াতে টোটেল 616টা পোষ্ট আছে, মিলাই ক'ত কি পোষ্ট আছে ইয়াতে কেটেগৰী ৱাইজ যিহেতু ভাগ কৰি দিয়া নাই, আমি ইমান গম পোৱা নাই, কিন্তু সৰ্বমুঠ আছে 616টা। তাৰে ভিতৰত আপোনালোকে এই পোষ্টকেইটা বিভাগ অনুযায়ী আপোনালোকে আবেদন কৰিব পাৰিব। বন্ধুসকল নিশ্চয় গম পাইছে কোনটো পোষ্টত আপোনালোকৰ কি কোৱালিফিকেশ্যন লাগিব। আপোনালোকে যোনটো পদত যোগ্য হয় সেইটো পদতহে আপোনালোকে আবেদন কৰিব পাৰিব। তো আবেদন কৰিবৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজ এটা কৰ্তন কৰা হ'ব। তো যিখিনি OBC আৰু আনৰিজাৰ্ভ কেটেগৰীৰ প্ৰাৰ্থী আছে তেওঁলোকে 100 টকাকৈ পে' কৰিব লাগিব, আৰু যিখিনি আনৰিজাৰ্ভ OBC গ্ৰুপ চি পোষ্ট আৰু গ্ৰুপ বি পোষ্ট দুটা আছিলে, গ্ৰুপ চি আৰু বি পোষ্ট দুটা আছিলে। যিখিনি চি পোষ্টৰ কাৰণে এপ্লাই কৰে সেইখিনি 100, আৰু যিখিনি বি পোষ্টৰ কাৰণে কৰে সেইখিনিয়ে 200। আৰু তাৰপিছতে বন্ধুসকল যিখিনি SC আৰু ST ওমেন আৰু এক্স ছাৰ্ভিচমেন কেণ্ডিডেট আছে তেওঁলোকে কোনো ধৰণৰ মাচুল পে' কৰিব নালাগে, তেওঁলোকৰ নীল হয়। তো যিখিনি OBC আৰু আনৰিজাৰ্ভ আছে গ্ৰুপ চি পোষ্টৰ কাৰণে 100 আৰু গ্ৰুপ বি পোষ্টৰ কাৰণে 200, এইখিনি আপোনালোকে মাচুল কৰ্তন কৰিবলগীয়া। আপোনালোকৰ যিকোনো UPI ID অথবা ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, মাষ্টাৰ কাৰ্ড যি আছে আপোনালোকে তাৰ থ্ৰুৰে আপোনালোকে মাচুলটো কৰ্তন কৰিব পাৰিব। তো আমাৰ ইয়াতে ডেছক্ৰিপশ্যনৰ লিংক থাকিব, তাৰ থ্ৰুৰে আপোনালোকে এপ্লাই কৰিব পাৰিব। কোনো টেনশ্যন নাই, ডেছক্ৰিপশ্যনত যাওক আৰু লিংকত ক্লিক কৰি আমাৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰক আৰু আপোনালোকে এপ্লাই কৰক। তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো নিশ্চয় বুজি পাইছে। যদি কিবা খোকোজা এতিয়াও লাগি আছে তেনেহ'লে কমেণ্টত জনাব, মই কমেণ্টৰ দ্বাৰা খোকোজাটো আঁতৰাই দিবলৈ ট্ৰাই কৰিম। লগতে আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে আগলৈ আহি থকা নতুন ভিডিঅ'বোৰ সোনকালে পাব। তো আজিলৈ ইমানতে সামৰিছোঁ। জয় আই অসম।